Audio Jungle. Audio Jungle. গুৱাহাটীৰ ফালৰ পৰা মই গাড়ী লৈ আহি থাকোঁতে এটা ৰাস্তাতে হঠাৎ এক্সিডেণ্ট দেখা পালোঁ আৰু এই এক্সিডেণ্টটো হৈছিল যোৱা ৰাতি প্ৰায় 1-2 বজাত আৰু মই আপোনালোকক দেখুৱাওঁ এই ছাইডৰ পৰা কেনেকুৱা ধৰণৰ এক্সিডেণ্ট হৈছে এইটো মানে এই ৰখি থকা ট্ৰাকখনতে খুন্দা মাৰিছিল খুন্দা মৰাৰ ফলত এই কেবিনটো তলত পৰি গ'ল আৰু চেচিছটো দেখা পাইছে এইটো ইয়াৰ ভিতৰত টাইলছ আছে এই কণ্টেইনাৰটোৰ ভিতৰত টাইলছ কঢ়িওৱা গাড়ীয়ে হয় এইখন আৰু কিমান ভয়ংকৰ আছিলে আপোনালোকে দেখা পাইছে এইটো চাওক চেচিছটো এঠাইত আৰু কেবিনটো এঠাইত পৰি আছে আৰু কিমান ভিতৰলৈকে সোমাই গৈছে এইটো মই অলপ জুম কৰি দেখুৱাই দিছোঁ চাব কিমান ভয়ংকৰ আছিলে এই এক্সিডেণ্টটো আজি